আজি মোৰ ভিডিঅ'টো আমাৰ নামঘৰৰ বৰসবাহৰ ওপৰত। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে যদি চায় তেতিয়া আপোনালোকে দেখিব আমাৰ নামঘৰৰ তামোল পাণৰ চলন্ত বঁটাটো। সেইকাৰণে শেষলৈকে চালে দেখিব ন। মৰম চেনেহবিলাক সদায় মনত থাকে। এয়া আমাক খুৰীয়ে আমাক বেছি আছে গৰমত থকাৰ বাবে অকণমান গৰম নোপোৱাকৈ ৰেকৰ্ডিং কৰি থ'লোঁ। এয়া নিগতে গাড়ী চলাইছে, কি কি আছে ভালকৈ চলা, ভালকৈ চলাহে খালে খাইছে হেৰি বস কেনেকে দি আছা, পজ দি দিয়া, দি দিয়া, দি দিয়া, বস্তু দেখাই দিয়া। চলন্ত বাটা গলগে আৰু।